हेलो फ्रेंड्स की खबर आपनलोगर आशा करू सकलोरे ভাল মুরু ভাল আর আপনালোক সকলোকে আমার প্রিয়ঙ্কা কালেকশন চ্যানেল তুলৈ পুনৰবাৰ স্বাগতম জনায়েছো আৰু আজি আপনালোক উছৰলে লৈ আহিছো পার্পল কালৰৰ বুয়া মেখেলা সাদৰ আৰু ইয়া জিকেটা দহি দেখিছে তিনিটা গ্রিন তিনিটা ইয়েলো খুব ধুনিয়া লাগে এনেক ডিজাইন কৰি আপনালোক বনাই দহি তিনিটা তিনিটা কালার সো ইয়াৰে যেটো দহি হেতু ফুলৰ খুটা হয় ফুলৰ খুটাবোৰ বেছিভাগ মই কালার কম্বিনেশন মিলাই দহি কিটা তেনেকে কৰো আৰু ইয়াৰ যেটো ফুল হেই ফুলটো খুবে ধুনিয়া হয় আৰু আসুকেটা সাউ গ্রিন আৰু ইয়েলো হেগেটানে মিলাই পলাই দিয়া হৈছে আৰু ফুলটো খুবে ধুনিয়া আৰু দেখিবলৈ জেনেকুৱা ধুনিয়া সহজু হয় ফিৰুয়া ফুল হয় যদি আপোনালোকক লাগে কমেন্ট কৰিবলৈ নাপাহৰিব যদি ফুলৰ সানিকি লাগে কাৰণ যদি কমেন্টত আহে তেতিয়া মই হেই ফুলৰ সানিকিবোৰ লৈ আহো যেহেতু গুটে লৈ আহিব চেষ্টা কৰো তাৰে ভিতৰত জিবোৰ বেছি কমেন্ট আহে যে ফুলৰ সানিকিটো লাগে বুলি হেইটো মই বিশেষকৈ আনিবলৈ চেষ্টা কৰো আৰু এইখন চাদৰখনৰ যেটো ফুল হৰু হৰু গুটা ফুল ইয়েলো আৰু গ্ৰিনৰ ধুনিয়াকৈ ওপৰৰ ফালে দিয়া হৈছে কালৰটো খুবেই ধুনিয়া হয় দিখ বানি কম হেখত আৰু ইয়াৰে যেটো পটি বা পাৰি হেইটো কোনটো ফুল ইউজ কৰা হৈছে হয়তো গুটা হ'ব পাৰে বেলেগু হ'ব পাৰে হেইটো আপোনালোকে চাব আৰু খুবেই ধুনিয়া ডিজাইন হয় এইটো কালৰত বিশেষকৈ এইটো ডিজাইনটো যে হেইটো ডিজাইনটো ইয়াৰে ধুনিয়াকৈ কৰা হৈছে পাৰিটোত সো আপোনালোকে সৰু গুটাটোও দিব পাৰে আৰু সৰু গুটাটো একেবাৰে সহজ হয় তলৰখিনিও সহজ হয় সৰু গুটাটো ফিৰুৱা তলৰটোও ফিৰুৱা হয় আৰু ইয়াতে ধুনীয়াকৈ চাদৰখনৰ এঠাক কৰি দিয়া হৈছে তাৰ ওপৰটো ফুল দিয়া হৈছে সেয়াও দেখিব আপোনালোকে সো চাদৰখনৰ যিটো ফুল সেইটো ওপৰত অলপমান ডিষ্টেঞ্চটো বেছি ৰাখি ৰাখি পেলাই এটা এটা লাইন কৰা হৈছে আৰু এইযোৰ কাপোৰ চিলোৱাত বেয়া হৈছে মানে তেতিয়া মই চিলোৱা শিকা নাছিলোঁ চিলাই শিকা নাছিলোঁ সেইটো কাৰণে বেলেগক দিয়া হৈছিলে আচলতে প্ৰথম আছিলে বোলে মায়ে কোৱাৰ মতে অলপ বেয়া হৈছে কাৰণে ওপৰখিনি নেদেখুৱাওঁ কুচা কুচি হৈ আছে পতিটো খুলি পেলাই নতুনকৈ লগাব লাগিব তেতিয়া ভাল হ'ব বাৰু কিন্তু এতিয়া কৰি থকা সময় নাই সেইটো কাৰণে এনেকৈ দেখুৱাই দিছোঁ আপোনালোকক আৰু ইয়াৰ যিটো ফুলৰ ডিজাইন হয় সেইটো আপোনালোকে ধুনীয়া ধুনীয়াকৈ মেখেলাত ডাঙৰ কৰি লগাব পাৰে মানে যিটো তলৰ ডিজাইনটো কথা কৈছোঁ অলপমান নিমকি ডিজাইন দেখিছে যে সেইটো কথা কৈছোঁ ডাঙৰ কৰিলে খুব ধুনীয়া লাগে ব্লাউজৰ পিছতো তেনেকৈ কৰি আপোনালোকে বুব পাৰে সো এইখন হ'ল চাদৰখন এতিয়া এইখন মেখেলাখন দেখুৱাই দিছোঁ আৰু মেখেলাখনো খুব ধুনীয়া চাদৰখনৰ নিচিনাই চেম টু চেম ইয়াতেও য়েল্ল' আৰু গ্ৰীণ দুইটা কালাৰ ধুনীয়াকৈ দিয়া হৈছে ইয়াতে বাৰণ চাৰণ ইউজ কৰা হোৱা নাই জাষ্ট এটা পাৰি মানে সৰু চাই আঁচু টানি দিয়া হৈছে আৰু ওপৰৰ ফালে গ্ৰীণ আৰু য়েল্ল' বহুত ওপৰলৈ তোলা হৈছে এই ফুলকেইটা সো ইয়াৰে যিটো দিশ হৈছে সেইটো হৈছে থাইলেণ্ড সূতা বাণীটো হৈছে মাছাজ সূতা সো আপোনালোকে এনেকৈ মাৰিব পাৰে মইতো ধূলি সূতা এইবোৰৰ লগতো মিলাই পেলাই মাৰি চাওঁ কেনেকুৱানো কি হয় কিন্তু অলপমান হেভি হৈছে ধৰক যেনেকুৱা থাইলেণ্ড সূতাবোৰত পিন্ধিবলৈ অলপমান গপচ টাইপ লাগে হেভি হয় তো তেনেকুৱা এইখনো হৈছে পদ্মণিবোৰ যেনেকুৱা ৰেহেকীয়া হয় পিন্ধা নিচিনা নালাগে তেনেকুৱা নহয়গৈ সো আপোনালোকে যদি মাৰি চাব বিচাৰে মাৰিব পাৰে নতুবা যদি পাৰ্পল কালাৰৰ শালত মেখেলা চাদৰ আছে এই দুইটা ফুলৰ কালাৰ দিব খুব ধুনীয়া লাগিছে আপোনালোকে দেখিছে সো ভিডিঅ'টো আজিলৈ এইখিনি পুনৰ অহাকালি লগ পাম আজিলৈ এইখিনি টাটা বাই বাই।